to my channel, everyone. Aru, good morning from Narengi. Aru, aji eta belek vlog hobo aji. Aji apunalokok eta belekot koi belek eta bostore dekhabole goi aisu. Sokoloe jane ki choli ase pandemic choli ase coronavirus. Alobo dhorise aru lai lai jiman bhalobo dhorise. Horir sorsa aru beshi mon dise horir sorsa eot. Hei segote amar hatgaor mane pathorwari rikhinite. এখন জিম এখন খুলিছে তো বহুতে কৈ আছে জিমখন বহুত ডাঙৰ হয় কিবা হয় আৰু সাম বলকছন এখন জিমত কি কি আছে এখন জিম খোলা বুলি শুনিছে আমাৰ ওচৰতে বম ডাঙৰ জিম বুলে সাম বলকছন কি জিম বাপ ৰে বাপ ভিতৰ বুলে কিমান ফেসিলিটি আছে বুলে তামাম ফেসিলিটি আছে বুলে বলক এখন জিমখন একবাৰ সাবলে যাও কিনো জিম সবৰে মুখত কৈ আছে এবাৰ বলকছন চাই আহো কেনেবা কি আছে সব বস্তু বহুত বুলে বস্তু একদম তো বলক চাই আহো এখন জিমখন চলো রুম কার্ডিওর পার্ট আছে আর বাইরের গোটে বাইরের দৃশ্য চাব পারি এয়া মেশিনবোর আছে রাতেপা এটা গোটেই সম্পূর্ণভাবে খোলা নাই গোটেই সম্পূর্ণকে যেটা খুলব এটা কোভিডের পাশত খুলব আর ভালকে এটা এগারোটালে খুলি আছে ইয়াতে আপোনাৰ এডমিশ্যন যি যি হয় গোটেইখিনি তাতে হ'ব আৰু ইয়াত আপোনালোকৰ ফিংগাৰপ্ৰিণ্টো হ'ব ফিংগাৰপ্ৰিণ্ট লৈ কিনে সোমাব পাৰিম এইটো চাওকে পাকঘৰ টাইপ বা বেলেগ ফেচিলিটি একদম আপুনি তাতে আপুনি এক্সাৰচাইজ কৰাৰ পাছত আৰু প্ৰটিন চেক তাৰপিছত ব্ৰেকফাষ্টৰ চব যি আইটেম চব লাগে যিকোনো লাগে চব পাব তাতে বা বেলেগ ফেচিলিটি দিছে দেই এইটো ভাল লাগিছে রিসেন্টলি ওপেনিং করেছে আর রবি শর্মায়ও ইয়াত এডমিশন ললে আর ইয়াত মেশিন কি নাই সুধ আপনি বা Thank you.
জিমত যোনে যোনে এডমিশ্যন লয় সিহঁতৰ কাৰণে ফিংগাৰপ্ৰিণ্ট চিষ্টেম হ'ব। ফিংগাৰপ্ৰিণ্টৰ দ্বাৰাহে আপোনাৰ দৰ্জা খোলা যাব, নহ'লে খুলিব নোৱাৰে। আৰু ডাম্বেল চাওক, এক কেজিৰ পৰা আৰম্ভ কৰি পুৰা চল্লিছ ষাঠি কেজিলৈকে ডাম্বেল আছে। এটা ডাম্বেল ষাঠি কেজি, কি নো কোনে মাৰিব বা। আৰু এটা ইণ্টাৰেষ্টিং বস্তু মন কৰক, মানে ইয়াত আপোনালোকে ৰেপিটেশ্যন কেইটা মাৰিছে, কিছুমানে গণি থাকে, মই দুটা তিনিটা চাৰিটা, ইয়াত মানে একো গণিব নালাগে। ইয়াত আপোনাৰ এই মিটাৰত আপোনাৰ দেখাই পাই থাকিব কেইটা, আপুনি সাতটা মাৰিলে আঠটা মাৰিলে চব এড হৈ থাকিব। আৰু আপুনি যদি ভুল ৰেপিটেশ্যন মাৰে তেতিয়াহ'লে ইয়াত কাউণ্ট নহয় মানে। বা বেলেগ বস্তু এই মেচিনবিলাক তামাম ডেভেলপমেণ্ট মেচিন আনিছে, কাৰ্ডিঅ'ৰ পৰা আদি কৰি গোটেইখিনি আছে। কাৰ্ডিঅ'ৰ বাৰু ইমানখিনি নাজানো, আৰু ট্ৰেইনাৰ আছে, ট্ৰেইনাৰ পাঁচজন ছয়জনমান আছে। আপোনালোকে যদি পাৰ্চনেল ট্ৰেইনাৰ ল'ব বিচাৰে পাৰ্চনেল ট্ৰেইনাৰো আছে, আৰু আপোনালোকে পাৰ্চনেল ট্ৰেইনাৰ নিজাকৈ লৈও আহিব পাৰে। জিমৰ পাৰ্চনেল ট্ৰেইনাৰ নহ'লেও বা আপোনালোকে নিজৰ কোনোবা চিনাকি যদি আছে আপোনালোকে তেনেকুৱা পাৰ্চনেল ট্ৰেইনাৰ লৈও আহিব পাৰে। আৰু ৰাতি এঘাৰটালৈকে খোলা হ'ব আফটাৰ দা লকডাউন। ল'লোঁ দে আৰু কি কৰবি আৰু, ল'লোঁ দে জিমখন আপোনালোকে কেনে পালে জনাব। আৰু একদম ৰিজনেবল প্ৰাইচ হয়, একদম ৰিজনেবল প্ৰাইচ, একো টেনশ্যন ল'ব নালাগে। ইমান ডাঙৰ জিম কিমান মান্থলি কিমান, ইয়াৰলি হয়, ইয়াৰলি হ'লেও আপোনালোকে দুটা পে'মেণ্টত আপোনালোকে দিব পাৰিব। আৰু একদম ৰিজনেবল হয়, আপুনি কমেণ্ট কৰিলেও হ'ল যদি আপোনালোকে এডমিশ্যন লয়। আৰু আপোনালোকে নিজেও যাব পাৰে, আৰু মোৰ নাম ক'লে অফাৰ পাব পাৰে, কিবা অফাৰ পাব পাৰে আৰু। আৰু ৰিজনেবল প্ৰাইচো একদম, তাতে যাই কিনে সুধি ল'ব পাৰে। আৰু এড্ৰেছটো হ'ল পাথৰগুৱাৰী নাৰেঙ্গীৰ তিনিআলিটোৰ একদম ওচৰতে আছে, ফাৰ্ষ্ট ফ্ল'ৰ।